এই মুহূর্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে অনশনত বহিছে অখিল গগৈ আৰু আজি পুৱাৰে পৰা অনশনত বহিছে কৃষক নেতাগৰাকী। আমি পুনৰ জনাইছোঁ, গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে অনশনত বহিছে অখিল গগৈ আৰু আজি পুৱাৰে পৰা অনশনত বহিছে কৃষক নেতাগৰাকী। কাৰাগাৰৰ ভিতৰত কোভিড-19 সংক্ৰমণৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ আৰু কাৰাগাৰৰ আভ্যন্তৰীণ সমস্যা সমাধানৰ দাবীত এই অনশন। রুগিয়া দেহারে অনশন অব্যাহত রাখিছে কৃষক নেতাগৰাকীয়ে আৰু কা আন্দোলনৰ সময়ৰ বিভিন্ন গোচৰত বন্দী হৈ আছে অখিল গগৈ। আমি পুনৰ জনাইছোঁ, কাৰাগাৰৰ ভিতৰত কোভিড-19 সংক্ৰমণৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ আৰু কাৰাগাৰৰ আভ্যন্তৰীণ সমস্যা সমাধানৰ দাবীত অখিল গগৈ অনশন। আজি পুৱাৰে পৰা অনশনত বহিছে কৃষক নেতাজন। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰতে অনশনত বহিছে কৃষক নেতা অখিল গগৈ। ৰুগীয়া দেহাৰে অনশন অব্যাহত ৰাখিছে কৃষক নেতাগৰাকীয়ে। কা আন্দোলনৰ সময়ৰ পৰা বিভিন্ন গোচৰত বন্দী হৈ আছে অখিল গগৈ। আজি অখিল গগৈ জেলৰ ভিতৰতে অনশনৰ কাৰ্যসূচী আৰম্ভ কৰিছে। অনশন কাৰ্যসূচীৰ মূলতে হৈছে যে যিসকল নতুনকৈ কয়দীবিলাকক গ্ৰেপ্তাৰ কৰি যিসকল মানুহক গ্ৰেপ্তাৰ কৰা হৈছে এওঁলোকক আনি গুৱাহাটী চেণ্ট্ৰেল জেলত ৰখাৰ ব্যৱস্থা কৰা হৈছে আৰু এই যে নতুন মানুহবিলাকক তেওঁলোকক কোনো ধৰণৰ আইচলেশ্যন ৱাৰ্ডত ৰখাৰ ব্যৱস্থা কৰা হোৱা নাই আৰু তেওঁলোকে পুৰণি কয়দীবিলাকৰ লগত সমানে মিলা মিছা কৰি থকাৰ এটা পৰিৱেশ সৃষ্টি হৈছে। এনেকুৱা এটা অৱস্থাত কোভিড-19 তাত ব্যাপকভাৱে সংক্ৰমণ হোৱাৰ এটা আশংকাৰ সৃষ্টি হৈছে আৰু তাৰ উপৰিও জেলৰ খাদ্য অতি নিম্নমানৰ, জেলত চিকিৎসা ব্যৱস্থাৰ নামত এক আখৰিক চিকিৎসা ব্যৱস্থা চলি আছে, তাত থকা খোৱাৰ যিবিলাক ব্যৱস্থা অতি বেয়া, তাত বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা নাই। এই বিভিন্ন দাবীত অখিল গগৈয়ে আজি জেলৰ ভিতৰতে অনশন কাৰ্যসূচী আৰম্ভ কৰিছে। আমি দেখিবলৈ পাইছোঁ যোৱা এপ্ৰিলৰ 23 তাৰিখৰ পৰা অখিল গগৈক গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত ৰখা হৈছে নতুনকৈ আৰু সেই সময়ছোৱাৰ পৰা আজি জুনৰ 25 তাৰিখলৈকে তেওঁক সংগঠনৰ মানুহটো দূৰৰ কথা, পৰিয়ালৰ কোনো মানুহক লগ কৰিবলৈ দিয়া হোৱা নাই, আনকি তেওঁৰ উকিলকো তেওঁক লগ কৰিবলৈ দিয়া হোৱা নাই। একমাত্ৰ কৰোণা সংক্ৰমণৰ ভয়ত আৰু এই অজুহাত দেখুৱাই কৰ্তৃপক্ষই আচলতে অখিল গগৈৰ গণতান্ত্ৰিক অধিকাৰ আৰু বাকী কয়দীসকলৰ গণতান্ত্ৰিক অধিকাৰ হৰণ কৰিছে। তাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ যে নতুনকৈ অনা মানে যিসকল কয়দী আছে তেওঁলোকক জেলৰ ভিতৰত বিনা বাধাই সকলোৰে লগত এটা মিলা মিছা কৰি থকাৰ এটা পৰিৱেশ সৃষ্টি কৰিব দি আচলতে এটা ভুল আৰু এটা অবৈজ্ঞানিক কাম কাজত চৰকাৰ লিপ্ত হৈছে। আমি দেখিবলৈ পাইছোঁ যে এনেকৈ জেলৰ ভিতৰত এক অৰাজক পৰিস্থিতি আৰু কোভিড প্ৰতিৰোধৰ কাৰণে যি ধৰণৰ কাৰ্যকৰী ব্যৱস্থাবিলাক ল'ব লাগিছিলে আচলতে বিজেপি চৰকাৰখনে যিমানেই ঢাক ঢোল নবজাওক কিয় তেওঁলোক সম্পূৰ্ণভাৱে ব্যৰ্থ হৈছে। আমি ক'ব বিচাৰিছোঁ যিটো মুহূৰ্তত অসমত ইমান কোভিড এক্টিভ পেচেণ্ট ওলোৱা নাছিলে সেই মুহূৰ্তত অসমৰ ৰাইজ ৰাস্তাত ওলোৱাৰ লগে লগে পুলিচ লগাই মাৰি পিটি হাড়মূৰ ভাঙি তেওঁলোকক ঘৰত সোমোৱাই থোৱাৰ ব্যৱস্থা কৰিলে আৰু এতিয়া যেতিয়া ব্যাপক হাৰত গণসংক্ৰমণ আৰম্ভ হৈছে তেতিয়া চৰকাৰে কৈছে যে আপোনালোকে সাৱধানে থাকক, আমাৰ দায়িত্ব শেষ। আৰু এনেকুৱা এটা ব্যৱস্থাৰ বিপৰীতে আমি দেখিবলৈ পাইছোঁ যে জেলতে হওক বা বাকী ৰাইজৰ ক্ষেত্ৰতে হওক যি ধৰণৰ আচলতে দূৰদৰ্শিতা আৰু এটা বিজ্ঞান মনস্কৰ বিজ্ঞানসন্মত পদ্ধতিৰে গোটেই প্ৰক্ৰিয়াটোক ডিল কৰিব লাগিছিল চৰকাৰখন গোটেই ক্ষেত্ৰত ব্যৰ্থ হৈছে আৰু তাৰ বিপৰীতে চৰকাৰখনে এই মুহূৰ্তত নিজৰ ৰাজনৈতিক লাভালাভৰ অংকতহে বেছি ব্যস্ত হৈ পৰিছে। আমি দেখিছোঁ যে হিমন্ত বিশ্ব শৰ্মাই মণিপুৰত গৈ বিধায়ক কিনা বেচাৰ কাম আৰম্ভ কৰিছে, বিজেপি দলৰ সভাপতিৰ নেতৃত্বত মুখ্যমন্ত্ৰীৰ নেতৃত্বত অসমত ঘৰে ঘৰে মানুহৰ ওচৰত গৈ তেওঁলোকে নিজৰ ৰাজনৈতিক কাৰ্যসূচীবিলাক আৰম্ভ কৰিছে আৰু তাৰ বিপৰীতে বিৰোধীবিলাকক কৰোণাৰ ভয় খুৱাই কৰোণাৰ অজুহাত দি তেওঁলোকক ঘৰত বন্দী কৰি ৰখাৰ ব্যৱস্থা হৈছে। ইতিমধ্যে জেলত যিমানবিলাক কাম কাজ চলি আছে, জেলত যিমানবিলাক ঘটনা চলি আছে, ঘটনাবিলাক মুঠেই এখন গণতান্ত্ৰিক দেশত হোৱা কাম নহয়। অখিল গগৈৰ সমস্ত মানৱ অধিকাৰ, তেওঁৰ গণতান্ত্ৰিক অধিকাৰ খৰ্ব কৰা হৈছে আৰু চৰকাৰে কেৱল ভোটৰ ৰাজনীতি কৰি এই মুহূৰ্তত কৰোণা সংক্ৰমণৰ সময়ত নিজৰ দলটো বিজয়ী কৰিবৰ কাৰণে তেওঁলোক ব্যস্ত হৈ পৰিছে। আমি ক'ব বিচাৰিছোঁ যে তেওঁলোকে যিমানেই ঢাক ঢোল পিটি নাথাকক কিয়, টিভিত যিমানেই তেওঁলোকে ডাইলগ মাৰি নাথাকক কিয়, এই কোভিড প্ৰতিৰোধৰ ক্ষেত্ৰত চৰকাৰৰ মিছমেনেজমেণ্ট আৰু অদূৰদৰ্শিতা স্পষ্ট। তেওঁলোকৰ এই ডাইলগবাজিক আমি প্ৰাচীন সাহিত্যৰ এটা উদাহৰণে ক'ব বিচাৰিছোঁ যে প্ৰাচীন অসমীয়া সাহিত্যত আছে
যে কপাস কাটিয়ে যেন চচা দেয় লৰ লোকক জানাবে বৃক্ষ পাৰিলোহে বৰ, তাৰ মানে সৰু তৃণ বা ঘাঁহ এটুকুৰা মুখেৰে ছিঙি শহাপহু এটাই যেনেকৈ চিঞৰ বাখৰ কৰি কয় বৰ ডাঙৰ গছ একডাল পাৰি লৈ আহিছোঁ। অসমৰ গোটেই কোভিড প্ৰতিৰোধৰ ক্ষেত্ৰত বিজেপি চৰকাৰৰ কাৰ্যকলাপবিলাক তেনেকুৱা, আৰু আমি দাবী উত্থাপন কৰিব বিচাৰিছোঁ যে জেলৰ ভিতৰত যিবিলাক অসুবিধাত জেলৰ কয়দীসকল আমাৰ সতীৰ্থসকল বন্দী হৈ আছে, অতি শীঘ্ৰে সেইবিলাক দূৰ কৰাৰ ব্যৱস্থা কৰক। অন্যথা এইখন চৰকাৰক আজিকালি সমালোচনা কৰিলেও পুলিচ মিলিটাৰীৰ ভয় দেখুৱাই কণ্ঠৰোধ কৰাৰ চেষ্টা কৰা হয়। আমাক পুলিচৰ ভয় দেখুৱাই মিলিটাৰীৰ ভয় দেখুৱাই কণ্ঠৰোধ কৰাৰ চেষ্টা নকৰিব, আমি বিজেপি চৰকাৰক কেয়াৰ নকৰোঁ। আমাৰ বহুকেইজন সতীৰ্থ জেলত বন্দী হৈ আছে আৰু নতুনকৈ কেইজনমান বন্দী হ'ম, আমি আপোনালোকক ভয় নকৰোঁ। কেৱল এটা কথা মনত ৰাখক যে আমাৰ দাবী পূৰণ কৰিব লাগিব, অন্যথা আপোনালোকৰ দিন বেয়ালৈ আহি আছে। মণিপুৰৰ পৰা ইমদাদুল হক, ৰিপৰ্ট অসম টুডে'।